খেবাৰ মার্কেটত আৰু এজন ইমান খোপা মানুহৰ মাজত কোনজন ধৰিব পৰা নাই সাগে ৰব ভালকৈ দেখুৱাও এইজন ঠেলি ঠেলি কেমেৰাৰ সন্মুখলৈ অনা এইজনেই মেইন পানী বটল জৰা ফুকা এইবোৰ কাহিনী পূৰ্বতেও ৰাজ্যবাসীয়ে শুনি আহিছে দেখি আহিছে পিছে এইবাৰ জৰা ফুকা মাৰ্কেটখনত বেলেগ এজনহে নাম সাইদুল ইসলাম নিজে ঔষধ প্রস্তুত করে চিকিৎসা করবলে আহি এইবার রাইটর রুখত মেট্রিক ফেল চিকিৎসক সাইদুল পুনর চাওক এই দৃশ্য অন কেমেৰাত মুন্না ভাই চিকিৎসকৰ জৰা ফুকা চাইদুলৰ ঔষধ খাই সংকটজনক মহিলা সন্তান জন্ম হোৱা ঔষধ সেৱনৰ ফলতে প্ৰচুৰ ৰক্তক্ষণ কি নাম আপোনাৰ চাইদুল ইসলাম মই প্ৰগতি কৰো আৰু হিন্দী আৰু আপুনি আপুনি হোমিও মানে আয়ুৰ্বেদিক আয়ুৰ্বেদিক চিকিৎসা কৰে সত্যি সন্তান জন্ম নাপালে ঔষধ দিয়ে আপুনি আপনার পড়া শোনা কিমান আমার আন্ডার ম্যাট্রিক মানে যেগেটো করছে আপনার মালিক ফল ফল ফলে আছি হিন্দি আর এটা দাদা হাতে জানি বটে কিমান পয়সা লাগে মানে ট্রিটমেন্ট করার জন্য দাদা 2400 টাকা দিছিল প্রথমে এ দাদাই মানে আপনার বেমার সে হয় আর আপনার ভিজিট কিমান মানে এনে ঘর অখন্ত এলে এনে জিনিস দিয়ে আর এনে আসাম ভণ্ডলোকৰ বাবে ভয়ংকৰ বিপদৰ সন্মুখীন হয় সাধাৰণ ৰোগী এনে অন্ধবিশ্বাসৰ বলি হয় বহুতৰে জীৱনলৈ নামি আহিছে অন্ধকাৰ চাইদুলৰ দৰে চিকিৎসাৰ গেৰাণ্টি দিয়া এনে বহু ভণ্ড চিকিৎসকৰ কাষলৈ যোৱাৰ পূৰ্বে আপুনিও দহ পাৰ ভাবক বাইহাটাৰ পৰা নীলমণি দাস ৰিপৰ্ট নিউজ টাইম অসম